কিবা তাক সদক শুনা পালোঁ, সদক শুনা পোৱাৰ পিছত তাৰপিছত উঠিলোঁ বাহিৰত পুৰা মানে জুই স্কুটিখনত, স্কুটিখনত জুই দেখা পাই তাৰপিছত মই লগে লগে মিটাৰৰ কানেকশ্যন এটা বন্ধ কৰি দিছোঁ, কাটাৰটা খুলি দিছোঁ, দিয়ে দৌৰাদৌৰি কৰি আহি পানী মাৰিছোঁ স্কুটিখনত। তাৰপিছত বহুত হাল্লা চিলা কৰাৰ পিছত তাৰপিছত ওচৰ চুবুৰীয়া মানুহখিনি আহিল, ওচৰ চুবুৰীয়া মানুহখিনি অহাৰ পিছত মানে চবেই আৰু পানী চানি ঢালি দিছে, এনেকুৱা একেবাৰে শেষ হৈ গৈছে, একেবাৰে স্কুটিখন শেষ হৈছে। আৰু ইফালে এখন চাইকেলৰ ক্ষতি হৈছে, তাৰপিছত কিবা কাৰেণ্টৰ পানৰ পানীৰ পাইপ চাইপ গোটেই দেৰি হৈ গৈছে। কিবা কি সন্দেহ, কি সন্দেহটো মোৰ কিবা সন্দেহ মোৰ এনেকুৱা হৈছে, তাৰমানে কি ক'ম, বাহিৰা কিবা হেৰিয়ে কিবা হেৰি কৰি থৈ গৈছে নেকি, এনেতো কোনো কাৰেণ্টৰ কোনো অসুবিধা নাছিল, এতিয়াতো ঠিকেই আছিল, মোৰ এতিয়া মানে কিবা বাহিৰা কিবা অলপ সন্দেহো আছে আৰু, শত্ৰুই কিবা কৰিছে বোধহয়, নহ'লেতো গাড়ীখন কোনো চলোৱা হেৰি নাছিল, ইঞ্জিন গৰম নাছিল, স্কুটিখন সেনেকৈ আছিল যেনেকৈ থোৱা আছিল তেনেকৈ আছিল, গাড়ীখন হেৰি আছিল, নতুন আছিল, নতুন আছিল মাত্ৰ এক বছৰ এক মাহ হ'ল, মোৰ ছোৱালী হাই ছেকেণ্ডাৰী ফাৰ্ষ্ট ডিভিজন পাছ কৰাৰ কাৰণে তাই স্কুটি খুজিছে, মই এপ্ৰিলৰ লাগিব বুলি কৈছে, মই এপ্ৰিলাখন মই জুনৰ দুই তাৰিখে কিনি দিছিলোঁ, কিনি দিয়া তাৰপিছত আজি হ'ল এক বছৰ এক মাহ পাৰ হৈ গ'ল। ঘৰত তাৰমানে কি বাৰিণ্ডা চাৰিণ্ডাবিলাক লাগছে, এই বাঁহৰ বাৰিণ্ডা এটা আছিল সিটা দিছে, ঘৰত মানুহ আবদ্ধ হৈছিল, মানুহ ঘৰত আবদ্ধ হৈছে, দুই ঘৰ মানুহ আবদ্ধ হৈছিল, কোনোমতে ওলাইছে, তাৰমানে ৰিটাৰ নিমোৱাৰ পিছত তাৰপিছত টানি ওলাইছোঁ বডিটা।